সাগৰৰ পাৰত আমি ঘূৰি থাকোঁতে আবেলি সময়ত হঠাৎ অহা এজাক বৰষুণে দিনটোৰ সকলো গৰম ক্লান্ত শান্ত কৰি থৈ গুচি গ'ল। লাহে লাহে বেলি ডুব গ'ল, সন্ধিয়া হৈ আহিল আৰু সাগৰ তীৰৰ পাৰ আৰু ৰোমান্টিক হৈ উঠিল। আমি ওচৰত থকা ঢেউসাগৰ পাৰ্কত প্ৰৱেশ কৰিলোঁ। বলক আজি ঢেউসাগৰ পাৰ্কৰ এই ৰোমান্টিক সন্ধিয়া সকলোৱে একেলগে মিলি উপভোগ কৰোঁ। Are you all my personal friends?